আমাৰ পিতৃ-মাতৃসকল সকলোৰে উদ্দেশ্য একেই, সন্তানক শ্ৰেষ্ঠ কৰি গঢ়ি তোলা, নহয়নে বাৰু? কিন্তু আপোনালোকে কেতিয়াবা আপোনাৰ সন্তানক জিনিয়াছ কৰি গঢ়ি তোলাৰ কথা ভাবিছে নেকি বাৰু? হয়তো নাই ভবা, কাৰণ আমি সাধাৰণতে জিনিয়াছ জন্মগত প্ৰতিভা বুলি মানি লওঁ আৰু সেইকাৰণে এই বিষয়ৰ ওপৰত বিশেষ কোনো চিন্তা চৰ্চা কৰা নহয়। আজি মই এই বিষয়টোৰ ওপৰতে আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট বক্সত কমেণ্ট লিখিবলৈ নাপাহৰিব। নমস্কাৰ, মোৰ নাম মফিদা বেগম। মই মৰাণ খটখটিত অৱস্থিত NUR একাডেমীৰ অধ্যক্ষা। প্ৰথমতে আমি জানো আহকচোন যে জিনিয়াছ বুলিলেনো আমি কি বুজোঁ। প্ৰকৃতাৰ্থত জিনিয়াছৰ কোনো চাইণ্টিফিক ডেফিনেশ্যন নাই। সহজ ভাষাত ক'বলৈ গ'লে যিকোনো ক্ষেত্ৰত অসাধাৰণ প্ৰতিভা থকা লোক, যিটো তাৰ আগৰ জেনেৰেশ্যন বা লগৰসকলৰ মাজতো কোনেও কল্পনাই কৰা নাছিল। এই জিনিয়াছ গঢ়ি তুলিব পৰা যায়নে? এই কথাটো জানিবলৈ হ'লে মই আপোনালোকক এটা সঁচা কাহিনী ক'ব লাগিব। আপোনালোকে বাৰু লাজল পলকাৰৰ বিষয়ে জানে নেকি? He is a Hungarian chess teacher and an educational psychologist. এবাৰ এই মানুহজনৰো এই কথাষাৰ জানিবৰ মন গ'ল যে জিনিয়াছ গঢ়ি তুলিব পৰা যায় নেকি, আৰু সেইকাৰণে তেওঁ কি কৰিলে, বহুতো কিতাপ অধ্যয়ন কৰিলে আৰু বিভিন্ন বিষয়ৰ কিতাপ অধ্যয়ন কৰাৰ পাছত তেখেতে এটা কথা নিশ্চিত হ'ল যে জিনিয়াছ গঢ়ি তুলিব পৰা যায়। তাৰ পাছত তেখেতে নিজেই বিয়া পতাৰ সিদ্ধান্ত ল'লে আৰু পেপাৰত এটা এডভাৰটাইজমেণ্ট দিলে যে তেওঁ বিয়া কৰাব বিচাৰে, কিন্তু তেওঁ এনে এগৰাকী ছোৱালীক বিয়া কৰাব বিচাৰে যিগৰাকীয়ে মানি ল'ব যে যিকোনো সুস্থ ল'ৰা ছোৱালীকে জিনিয়াছ হিচাপে গঢ়ি তুলিব পৰা যায়। লাৰা নামৰ এগৰাকী টিচাৰে তেখেতৰ এই এডভাৰটাইজমেণ্টৰ উত্তৰ দিলে আৰু তেওঁলোকৰ মাজত বিয়া হৈ গ'ল। 1970ৰ পৰা এই বিষয়টো তেওঁলোকে এটা প্ৰজেক্টৰ দৰে আৰম্ভ কৰিলে। তেওঁলোকৰ এগৰাকী ছোৱালী জন্ম হ'ল আৰু ছোৱালীজনীৰ নাম ৰাখিলে জুজুজা। তাৰ পাছত তেওঁলোকে ভাবিবলৈ ধৰিলে যে এই ছোৱালীজনীক তেওঁলোকে কি বিষয়তনো জিনিয়াছ কৰি গঢ়ি তুলিব। তেতিয়া ভাবি তেওঁলোকে এটা বিষয় নিৰ্ধাৰণ কৰিলে আৰু সেই বিষয়টো হ'ল চেছ। তাৰ পাছত তেওঁলোকৰ আৰু এজনী ছোৱালী জন্ম হ'ল আৰু সেই ছোৱালীজনীৰ নাম ৰাখিলে চুফিয়া, আৰু সেই ছোৱালীজনীকো তেওঁলোকে চেছ বিষয়ত জিনিয়াছ কৰাৰ কথাই ভাবিলে। এই দ্বিতীয় ছোৱালীজনীৰ পাছত তেওঁলোকৰ আৰু এগৰাকী ছোৱালীৰ জন্ম হ'ল আৰু তাইৰ নাম ৰাখিলে চুৰিত। গতিকে এই তৃতীয়গৰাকীকো তেওঁলোকে চেছ বিষয়ত জিনিয়াছ কৰাৰে সিদ্ধান্ত ল'লে। তাৰ পাছত পিতৃ মাতৃ দুয়োজনে যিমান পাৰে যত্ন সহকাৰে ছোৱালীকেইগৰাকীক আগবঢ়াই নিবলৈ চেষ্টা কৰিলে আৰু লগতে বিভিন্ন প্ৰশিক্ষকৰ হতুৱাই তেওঁলোকক প্ৰশিক্ষণ দিয়া আৰম্ভ কৰিলে। লাহে লাহে দেখা গ'ল যে ছোৱালীকেইজনীয়ে চেছ বিষয়ত ইম্প্ৰুভ কৰিবলৈ আৰম্ভ কৰিলে আৰু এটা সময়ত যিজনী ডাঙৰ ছোৱালী জুজুজা, সেই ছোৱালীজনী ৱৰ্ল্ড চেছ চেম্পিয়ন হিচাপে পৰিগণিত হ'ল আৰু দ্বিতীয়গৰাকী চুফিয়া চেছ অলিম্পিকত গ'ল্ড মেডেল জিকিলে আৰু তৃতীয়গৰাকী চুৰিত চেছত মহিলা খেলুৱৈৰ ভিতৰত সকলোতকৈ ভাল খেলুৱৈ হিচাপে জনাজাত হ'ল আৰু তেওঁলোকক পলগাৰ চিষ্টাৰ হিচাপে জনা যায়। এনেদৰে লাজল পলগাৰ আৰু তেওঁৰ পত্নীয়ে প্ৰমাণ কৰি দেখুৱালে যে যিকোনো সুস্থ ল'ৰা ছোৱালীকে জিনিয়াছ হিচাপে গঢ়ি তুলিব পৰা যায়। সেইদৰে আপোনালোকে টেনিছৰ বিখ্যাত খেলুৱৈ ইন্দ্ৰ আগাছীৰ বিষয়ে নিশ্চয় জানে। ইন্দ্ৰ আগাছীৰ দেউতাকে তেখেতক সৰুৰে পৰাই টেনিছ বিষয়ত পাৰ্গত কৰি তোলাৰ কথা ভাবিছিল আৰু সেইকাৰণে তেওঁ সৰুৰে পৰাই
ইন্দ্ৰ আগাছীক টেনিছৰ প্ৰতি আগ্ৰহী কৰি তুলিবলৈ যত্ন কৰিছিল। তাৰ বাবে তেওঁ নিজৰ ঘৰৰ পাছফালে এখন টেনিছ কোৰ্ট বনাইছিল আৰু নিজে দেউতাকে এনেকুৱা এটা মেচিন বনালে যাৰ দ্বাৰা খৰকৈ টেনিছৰ বল দিব পাৰি, যাতে আগাছীয়ে প্ৰেক্টিছ কৰোঁতে কোনো সমস্যাৰ সন্মুখীন নহয়। আৰু দেউতাকে আগাছীক ডেইলি 2500 বল খেলাৰ প্ৰেক্টিছ কৰোৱাইছিল আৰু তেওঁ মনতে ভাবিছিল যে যদি আগাছীয়ে এদিনত 2500 বল খেলে তেনেহ'লে 365 দিনত তেওঁ মুঠতে প্ৰায় 10 লাখ বল খেলিব। আৰু দেউতাকে এইটো কথা নিৰ্ধাৰণ কৰি লৈছিল যে যিটো ল'ৰাই এদিনত 2500 বল খেলে বা বছৰত প্ৰায় 10 লাখ বল খেলে সেই ল'ৰাজনক পৃথিৱীৰ কোনেও হৰুৱাব নোৱাৰে। শেষত আগাছীৰ দেউতাকৰ এই সপোন বাস্তৱত পৰিণত হ'ল। আগাছী ৱৰ্ল্ড নাম্বাৰ 1। সাধাৰণতে দেখা যায় যে টেনিছৰ 3খন কোৰ্ট থাকে, গ্ৰাছ কোৰ্ট, ক্লে কোৰ্ট, হাৰ্ড কোৰ্ট। সাধাৰণতে এই 3খন কোৰ্টৰ ভিতৰত যিকোনো খেলুৱৈ এখন কোৰ্টতহে চেম্পিয়ন হ'বলৈ সক্ষম হয়, কিন্তু ইন্দ্ৰ আগাছী অলপ বেলেগ আছিল। ইন্দ্ৰ আগাছীয়ে এই 3খন কোৰ্টতেই গ্ৰেণ্ড শ্লেম টুৰ্ণামেণ্ট জিকিছিল। গতিকে মাক দেউতাকৰ প্ৰেৰণা আৰু নিজৰ কষ্ট কৰিব পৰা গুণে আগাছীক ৱৰ্ল্ড নম্বৰ 1 বনাইছিল। তেনেদৰে আপোনালোকে যদি দংগল চিনেমাখন চাইছে তাত দেখিবলৈ পাব যে এই চিনেমাখন এটা সঁচা কাহিনীৰ ওপৰত ভিত্তি কৰি লিখা হৈছে। ইয়াত হাৰিয়ানাৰ এজন বিশেষ পেহেলৱানৰ কথা কাহিনী ইয়াত বৰ্ণনা কৰা হৈছে আৰু তেখেতে কেনেকৈ নিজৰ জীয়েকসকলক পেহেলৱানৰ প্ৰতি আগ্ৰহী কৰি তুলিছিল বা এই বিষয়ত জিনিয়াছ কৰি গঢ়ি তুলিছিল। এই ছবিখন চালে আপোনালোকে এই কথাষাৰ সুন্দৰ ৰূপত বুজিব পাৰিব। গতিকে আপোনালোকে বুজি পালে যে যিকোনো সুস্থ ল'ৰা ছোৱালীকে জিনিয়াছ হিচাপে গঢ়ি তুলিব পৰা যায়। তাৰ বাবে আমি সাধাৰণ পিতৃ মাতৃসকলে কিছু কথা জানি লোৱাটো বৰ প্ৰয়োজন। কাৰণ আমি আমাৰ সন্তানক জিনিয়াছ বনাব নোৱাৰিলেও বহু কিছু আগবঢ়াই দিব পাৰিম, কিন্তু লক্ষ্য যদি জিনিয়াছ বনোৱা হয় ইও সম্ভৱ হ'ব। তাৰ কাৰণে কিন্তু মাক দেউতাকৰ অসাধাৰণ ধৈৰ্যৰ প্ৰয়োজন হ'ব। আমি মানি চলিবলগীয়া প্ৰথম বিষয়টো হ'ল যে সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ ড্ৰিমবিলাক আমি ছাপোৰ্ট কৰিব লাগিব। কেতিয়াবা আপোনালোকে মন কৰিবচোন যে সৰু সৰু শিশুবিলাকৰ অদ্ভুত কিছুমান ড্ৰিম থাকে। হয়তো আপোনালোকে কেতিয়াবা লক্ষ্য কৰিছে কথাষাৰ। তেওঁলোকে যেতিয়া এই কথাবিলাক কয়, উই শুড ছাপোৰ্ট দেম, আমি তেওঁলোকক ছাপোৰ্ট কৰিব লাগে, ক্ৰিটিচাইজ কৰিব নালাগে। কাৰণ আপোনাৰ সন্তান পঢ়াত যিয়েই নহওক, ভালেই হওক বা বেয়াই হওক, তেওঁলোকক মাত্ৰ পজিটিভ এনভাইৰনমেণ্ট দিয়াটোৱেই আমাৰ দায়িত্ব। ক্ৰিটিচাইজ কৰি তেওঁলোকৰ মনটো সৰু কৰি দিব নালাগে। কাৰণ তেওঁলোকক যেতিয়া কোৱা হয় যে এইটো নহ'ব, নকৰিবি, তেতিয়া এইবিলাক তেওঁলোকৰ ছাবকনচিয়াছ মাইণ্ডত সোমাই যায় আৰু গোটেই জীৱন তাৰ পৰা তেওঁলোক বাহিৰ ওলাব নোৱাৰে। গতিকে ডাঙৰসকলে তেওঁলোকক ফিক্স লেবেল লগাই দিয়ে। যেনেদৰে আপোনালোকে দেখিছে নিশ্চয় যে সৰু হাতী পোৱালীক শিকলিৰে বান্ধি থোৱা। প্ৰথম অৱস্থাত সেই হাতী পোৱালীটোৱে শিকলি ছিঙিবলৈ বহুত যত্ন কৰে, কিন্তু যেতিয়া নোৱাৰে তেতিয়া তেওঁলোকে ভাবি লয় যে তেওঁলোকৰ দ্বাৰা নহ'ব। গতিকে গোটেই জীৱন শিকলিত বান্ধ খাই থাকে। এই শিশুসকলৰ ক্ষেত্ৰতো একেই কথা। যেতিয়া তেওঁলোকৰ লিমিটেশ্যনছবিলাক বুজাই দিয়া হয় তেতিয়া তাহাঁতিও তেনেদৰেই বান্ধ খাই পৰে আৰু গোটেই জীৱন সাধাৰণ জীৱন যাপন কৰিবলৈ নিজকে সাজু কৰি তোলে। কাৰণ আমি আমাৰ পিতৃ মাতৃসকলৰ এটাই দুখ, আৰু সেই দুখটো কি আপোনালোকে জানেনে বাৰু? আমাৰ এটাই দুখ যে আমি আমাৰ আশে পাশে বা যিমানলৈকে আমাৰ চিনাকি আছে, আমি কাকো দেখা নাই কিবা এটা অসম্ভৱ কৰাৰ। দেখিছেনে বাৰু আপোনালোকে?
গতিকে আমি ভাবি বা মানি ল'বই নোৱাৰোঁ যে আমাৰ সন্তানৰ গাত এনে কিছু গুণ থাকিব পাৰে। আমি যিবিলাক দেখিছোঁ শুনিছোঁ সেইবিলাক আমাৰ মতে মাত্ৰ কিতাপৰ কথা, ইমানটোৱে আমাৰ ভুল নহয় জানো? কিন্তু এতিয়া আমি মাত্ৰ নিজকে বুজাব লাগিব যে যিবিলাক আমি কিতাপৰ কথা বুলি ভাবিছোঁ সেইবিলাক একেবাৰে সঁচা কথা, আৰু এই অসম্ভৱ ইতিমধ্যে বহুতে প্ৰমাণ কৰি গৈছে। উদাহৰণ মই আগতে দি আহিছোঁ, তথাপিও ষ্টিভ জবৰ নাম আপোনালোকে নিশ্চয় শুনিছে। তেওঁৰ আগত তেওঁলোকৰ পৰিয়ালত কোনেও ইমান ডাঙৰ মোবাইল কোম্পানী বা লেপটপ কোম্পানী খোলা নাছিল। সেইদৰে মাইক্ৰ'ছফ্টৰ মুৰব্বী বিল গেটছ, তেওঁ যি কাম কৰিলে, বা টমাছ আলভা এডিছন, মাৰ্ক জুকাৰবাৰ্গ, তেওঁলোকৰ আগতে পৰিয়ালত এনে অদ্ভুত কাম কোনেও কৰা নাছিল। গতিকে আপোনাৰ সন্তানৰ ড্ৰিম যিয়েই নহওক, সকলোৱে যদিও তাৰ এগেইনষ্ট হয়, আপুনি কিন্তু তাক ছাপোৰ্ট কৰা দৰকাৰ। নিগেটিভৰ ক্ষেত্ৰত নহয়, নিগেটিভবিলাক বাদ দি পজিটিভ কাম কাজত আপুনি আপোনাৰ সন্তানক ছাপোৰ্ট কৰাৰ প্ৰয়োজন। আৰু আপুনি এইটো কথা লক্ষ্য ৰাখিব লাগিব যে তাৰ দ্বাৰা যাতে তাৰ নিজৰ লাভ হয় আৰু লগতে পৰিয়াল তথা সমাজো যাতে উপকৃত হয়। দ্বিতীয়তে আমি লক্ষ্য কৰিবলগীয়া বা আমি মানি চলিবলগীয়া গুণটো হৈছে যে সন্তানৰ লাগি থাকিব পৰা গুণটোক এপ্ৰিচিয়েট কৰাৰ প্ৰয়োজন। যদি আপুনি আপোনাৰ সন্তানক জিনিয়াছ বনাব বিচাৰে, আপুনি ৰিজাল্ট অৰিয়েণ্টেড হ'লে নহ'ব। তাৰ এফৰ্টটোকহে মন দিব লাগিব, একশ্যনৰ ওপৰত গুৰুত্ব দিব লাগিব। গতিকে তাক এপ্ৰিচিয়েট কৰক। ডাঙৰ ডাঙৰ চাইণ্টিষ্টসকলক আপোনালোকে কেতিয়াবা মন কৰিছেনে যে তেওঁলোকো কেতিয়াবা ফেইল হয়, তথাপি মানুহে তেওঁলোকক ছাপোৰ্ট কৰে। আৰু এই চাইণ্টিষ্টবিলাকে যেতিয়া কিবা এটা নতুন প্ৰজেক্টত কাম কৰে, তেতিয়া এখন দেশে কোটি কোটি টকা খৰচ কৰে। তথাপিও যেতিয়া তেওঁলোক ফেইল হয়, তেওঁলোকক কিন্তু ক্ৰিটিচাইজ কৰা নহয়। তেওঁলোকৰ নেৰানেপেৰা কষ্টৰ বাবে তেওঁলোকক এপ্ৰিচিয়েটহে কৰা হয়। তেন্তে আমি আমাৰ সন্তানক কিয় ইমান সমালোচনা কৰোঁ? তেওঁলোকৰ কমপ্লিট জাৰ্ণিটোক আমি কিয় এপ্ৰিচিয়েট কৰিব নোৱাৰোঁ? যদি আপোনাৰ সন্তানে গোটেই বছৰ যত্ন কৰাৰ পাছতো পৰীক্ষাত ভালদৰে ৰিজাল্ট কৰিব নোৱাৰে, তাৰ বাবে আপুনি হতাশ নহ'ব। তাৰ লাগি থাকিব পৰা গুণটোকহে আপুনি এপ্ৰিচিয়েট কৰক। আৰু যদি আপোনালোকে এই কথাটো জানি লয় যে আপুনি আপোনাৰ সন্তানৰ ৰিজাল্ট নহয়, তাৰ কষ্ট কৰিব পৰা গুণটোক এপ্ৰিচিয়েট কৰিছে, তেতিয়া আপোনাৰ সন্তানেও সেই কথাটোত গুৰুত্ব ল'ব। আৰু যি মানুহে একশ্যনৰ ওপৰত ফ'কাছ কৰে, তেওঁলোক কিন্তু সদায় ছাকচেছফুল হয়। আৰু যি ৰিজাল্ট অৰিয়েণ্টেড হয়, সি কিন্তু বহুত সময়ত ফ্ৰাষ্ট্ৰেট হয়, ষ্ট্ৰেছড হয়। গতিকে আমি সন্তানক এই ষ্ট্ৰেছ হোৱাৰ পৰা বচাব লাগিব আৰু তেওঁলোকক ৰিজাল্ট অৰিয়েণ্টেড নহয়, একশ্যনৰ ওপৰত গুৰুত্ব দিয়া হিচাপে গঢ়ি তুলিব লাগিব। তৃতীয় আমি মন কৰিবলগীয়া কথাটো হ'ল যে সন্তানৰ লগত কথা পতাৰ এটা অভ্যাস গঢ়ি তোলাৰ প্ৰয়োজন। বহু সময়ত আপোনালোকে মন কৰিব যে আমি ল'ৰা ছোৱালীৰ লগত কথা পতা নহয়, তেওঁলোকৰ লগত এটা কমিউনিকেশ্যন গেপ হৈ গৈছে। যদি আপুনি আপোনাৰ সন্তানক জিনিয়াছ বনাব বিচাৰে, তেন্তে আপোনাৰ যি অভিজ্ঞতা তাক আপুনি আপোনাৰ সন্তানক দিবলৈ যত্ন কৰিব লাগিব। তাৰ কাৰণে ডেইলি কথা পতাৰ অভ্যাস এটা গঢ়ি তুলিলে ভাল হয়। অৱশ্যে আগতে মাক দেউতাকৰ মাজত বা মাক দেউতাক আৰু ল'ৰা ছোৱালীৰ মাজত কমিউনিকেশ্যনৰ ইমান প্ৰব্লেম নাছিল। কিন্তু আজিকালি মোবাইল, টিভি, গেম এইবিলাকে আমাৰ বহুত সময় লৈ লৈছে, নহয় জানো? গতিকে এতিয়া আমি গোটেই পৃথিৱীৰ লগত কানেক্টেড হৈ আছোঁ, কিন্তু সেই হিচাপে আমি আমাৰ সন্তানক সময় দিব পৰা নাই। গতিকে খোৱাৰ টেবুলতেই হওক, য'তেই সুবিধা হওক, সন্তানৰ লগত কথা পতাৰ এটা অভ্যাস গঢ়ি তোলাটোৰ প্ৰয়োজন। যদি এনেদৰে কথা পতাটো সম্ভৱ হয়, তেতিয়া আমি তেওঁলোকৰ বহু কথাই জানিব পাৰিম আৰু তেওঁলোকৰ বহুতো সমস্যাই সমাধান হ'ব। আৰু তেতিয়া তেওঁলোকৰ আত্মবিশ্বাস বাঢ়িব আৰু জটিল পৰিস্থিতিটো তেওঁলোকে সহজে হেণ্ডেল কৰিব পাৰিব। অৱশ্যে এই ক্ষেত্ৰত এটা কথা আমি মন কৰিব লাগিব যে ল'ৰা ছোৱালীৰ লগত
কথা বতৰা পাতিলেও তেওঁলোকে কিন্তু উপদেশ শুনিব নোখোজে। সেইকাৰণে পৰাপক্ষত যিকোনো কথা উপদেশেৰে নহয়, তেওঁলোকক কিবা কাহিনীৰ মাধ্যমেৰে ক'বলৈ যত্ন কৰিব লাগে আৰু কাহিনীৰ মাধ্যমেৰে ক'লে তেওঁলোকে কথাবিলাক শুনিব বিচাৰে। গতিকে যেনেকুৱা ধৰণেৰে হওক মাক দেউতাকে কিবা উপায়েৰে ল'ৰা ছোৱালীৰ লগত কিন্তু কথা পতাৰ এটা অভ্যাস গঠন কৰাটো বৰ প্ৰয়োজন। প্ৰকৃতাৰ্থত আইনষ্টাইনে কোৱাৰ দৰে প্ৰত্যেকেই জিনিয়াছ, এভৰিৱান ইজ জিনিয়াছ। কাৰণ আমাৰ গাতেই হওক বা আমাৰ সন্তানৰ গাতেই হওক এনে কিছুমান গুণ আছে যিবিলাকৰ বিষয়ে এতিয়াও আমি ভালদৰে নাজানো। যদি আমি আমাৰ গাত থকা গুণসমূহ চিনাক্ত কৰিব পাৰোঁ বা আমাৰ সন্তানৰ গাত থকা গুণসমূহ চিনাক্ত কৰিব পাৰোঁ, তেন্তে তাতকৈ ডাঙৰ জিনিয়াছ হয়তো কোনো হ'বই নোৱাৰিব। আমি বিভিন্ন ক্ষেত্ৰত জিনিয়াছ লোক দেখিবলৈ পাওঁ, পঢ়াৰ ক্ষেত্ৰতো দেখিবলৈ পাওঁ। অৱশ্যে জিনিয়াছ হ'বৰ কাৰণে পঢ়াত টপাৰ হ'ব লাগিব বুলি কোনো কথা নাই। প্ৰথমতেই নিজৰ প্ৰতিভা চিনাক্ত কৰিব লাগিব আৰু তাক উচিত দিশত আগবঢ়াই লৈ যাব লাগিব। অৰ্থাৎ নিজৰ প্ৰতিভা চিনাক্ত কৰি তাক ৰাইট ডাইৰেকশ্যন দিব জনাজনেই জিনিয়াছ হিচাপে পৰিগণিত হয়। প্ৰথম পৰ্যায়ত মাক দেউতাকে যেতিয়ালৈকে সন্তানে বুজি নাপায় তেতিয়ালৈকে মাক দেউতাকে অতিমাত্ৰা যত্ন আৰু ধৈৰ্যৰে তেওঁলোকক আগবঢ়াই নিব লাগিব আৰু যেতিয়া তেওঁলোক বুজন হ'ব পাছত এই বিষয়টোত তেওঁলোকে কণ্টিনিউ কৰিব। অৱশ্যে এই দোষত কিন্তু এটা কথা অতি মন কৰিবলগীয়া। সেই বিশেষ কথাটো কি জানেনে? সেইটো হ'ল আমি আমাৰ সন্তানক আমাৰ মতে কিবা এটা বিষয়ত পাৰ্গত কৰি তুলিবলৈ অলপ অসুবিধা হয়। যদি আমাৰ সন্তানো সেই বিষয়ত আগ্ৰহী হয় তেতিয়াহ'লে কামটো বেছি উজু হয়। অৰ্থাৎ আপোনালোকে এটা কথা মন কৰিব লাগিব যে আপুনি যিটো ক্ষেত্ৰত সন্তানক আগবঢ়াই দিবলৈ যত্ন কৰিছে সেই বিষয়টোত আপোনাৰ সন্তান আগ্ৰহী হয় নে নহয়, এই কথাটো বৰ দৰকাৰী। কিয়নো আপুনি যদি জোৰ জুলুম কৰে, এই জোৰ জুলুম কৰি কৰা কামৰ পৰা কোনো ভাল ফলাফল পোৱা নাযায়। সেইকাৰণে সদায় সন্তানৰ সন্মতি সাপেক্ষেহে তেওঁক কোনো এটা বিষয়ত আগবঢ়াই নিবলৈ আমি যত্ন কৰাটো প্ৰয়োজন।